নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো আপোনালোকক আমাৰ ইউটিউব চেনেল হুনুৱালি অসমলৈ। আজি বহুত দিনৰ মূৰত আপোনালোকৰ ওচৰলৈ আহিছোঁ। এটা মানে আমাৰ ঘৰতে অকণমান প্ৰব্লেম এটা হৈ গৈছিলে আমাৰ, সেইটো কাৰণে ভিডিঅ' বনাব পৰা নাই, ভাওনাও তেনেকৈ কৰিব পৰা নাই। এখন দুখন কৰিছিলোঁ যদিও ভ্লগ বনাবলৈ তেনেকৈ মন যোৱা নাছিলে। বাকী বহুত দিনৰ মূৰত এখন ভাওনা কৰিবলৈ যাওঁ, কম্পিটিশ্যন বেকাজনত আছে, তিতাবৰ হিন্দুমণি পিতৃভক্তি, তাতে অন্ধমণি চৰিত্ৰটো কৰিবলৈ যাওঁ মুৰুলী সাংস্কৃতিক গোষ্ঠীৰ হৈ। তাকে ভাবিলোঁ আপোনালোককো লৈ যাওঁ, বহুত দিনৰ মূৰত এটা তাফা এনজয় কৰোঁ বুলি ভাবিলোঁ। বাকী আপোনালোক সকলোৰে কেনেকুৱা জনাব। লাহে লাহে আহি আছোঁ আৰু, এতিয়া বৰ্তমান গাড়ীত উঠিমগৈ। গাড়ী আছে, ধুনীয়া গাঁৱত আছে গাড়ী, তাতে উঠি পেলাই ধুনীয়াকৈ যাম আৰু। আপোনালোকক দেখুৱাম এটা তাফা ব্লগৰ সৈতে পুনৰ ঘূৰি আহিছোঁ আপোনালোকৰ মাজলৈ। মজা আছে, এনজয় কৰি থাকিব, ফুল এনজয়। এয়া আহি আহি আমাৰ বিশেষ এজন ব্যক্তিক লগ পালোহি বহুত দিন। আপোনালোকে বলক বলক, আপুনি দেৰি হৈছে, লৰালৰি কৰিব লাগে, এওঁ দেৰি কৰিলে বহুত দেৰি। বোলা বোলা, দৌৰা দৌৰা দৌৰা, হৈখন ৰৈ আছে এৰোপ্লেন দেই। এইফালে ননকা একদম পাগুৰি চাগুৰি মাৰি ওলালে দেই। হা, আজি কি কৰিব লাগিব? অ, যুদ্ধ কৰিব লাগিব। এইফালে সকলো উঠিছে, বাকী বন্ধুসকল ওলাইছোঁ আৰু, আশীৰ্বাদ কৰিব আপোনালোকে সকলোৱে। বাকী মজা আছে, যাম, এনজয় কৰিম, আপোনালোকো এনজয়, টাফা টাফা এনজয় আহি গ'লে, তেতিয়া টাফা টাফা এনজয় হৈয়ে থাকিব। এতিয়া মজা আছে, ন টেনশ্যন, চিন্তা নকৰিব। মই আহি গ'লোঁ যেতিয়া টাফা টাফা ভিডিঅ' পাই থাকিব, এনজয় কৰিম। একো কালি বেলেগ বেলেগ লগা নাই, কি আছে, ঠিকে আছে। বাকী ইউটিউব চেনেল বিচাৰি, ইউটিউবত ভিডিঅ' বনাই মানে মোবাইল এটা ল'লে দেই, কি লওঁ। বাকী সকলোতে আহিছে আমাৰ, বাকী চাই থাকক, মজা আছে, নামি গৈ দেখুৱামগৈ, পুৰা একদম চাফা, কিবা এটা খাই লওক, বেয়া লাগিছে, মজা আছে, চাই থাকক আপোনালোকে। অঁ, খুৱাম খুৱাম, দি দিছোঁ সকলোকে, চাই থাকক আপোনালোকে, মজা আছে। এইয়া গাইজ, পাইছোঁ ইয়াৰ দেই গগৈ ট্ৰেভেলছত। অঁ, আমাৰ মেনেজাৰ কোৱাইদো, মেনেজাৰ কোৱাইদো, দৰমহা দি দি মোৰ আমনি লাগিছে, ব্লগ আহি পোৱাই নাই। অঁ, ৰাইজ কিনি ল'ব লগা হৈছে সকলো, আজি অন্ধ হ'বলৈ ড্ৰেছেই নাই, কি ড্ৰেছ পিন্ধিবা? বাকী পলাদা, এ মজা, বাবুদা, ঔ আজি সম্বৰা নম্বৰ, নমস্কাৰ সম্বৰা, যাওন পৰিব, 7 তাৰিখে ভাল খবৰ আহি আছে, 7 তাৰিখে ৰাখত লৈছে ন, প্ৰথমবাৰ কংস, প্ৰথমবাৰ সুন্দৰ, আমি চাবলৈ যাম, গৈ আছোঁ লগত, লগত মইও আছোঁ লগত, অঁ কংস কালকেতো, দুইজন একেলগে, মজা ড্ৰেছ আজি পা, অঁ যদি থাকোঁ ব্লগ পাবই, পাবই লাগিব, অঁ আমাৰ নাই আৰু দেই, আমাৰ হেৰি হ'ল আৰু। বাকী আহি পাইছোহি, মজা আছে, বলক এতিয়া দেখুৱামগৈ, এই বিশাল জনসমাগম দেই, ৰাইজ কিবা ক'বা, পুৰা বিশাল জনসমাগম, দেখিয়ে ভাল লাগিছে, মানে ভাল লাগিছে আৰু, নিজৰ গাঁৱৰ অনুষ্ঠান এই থৈ আহিছোঁ। হয় হয়, আজি বৰ খোৱা আছে কি নাথ সমানে, বাকী ভাইটি মজা, আজি ইমান ৰাইজৰ সমাগম, চক ৰাইজ, এই আহি সোমাইছিলো চুৰঘৰত, আমাৰ ককাইদেউক লগ পালোঁ, এই ব্লগ চাই থাকে বোলে, চাই নেকি, ভাল লাগিছে, বহুত লগতে কলিয়াকৈ লগ কৰিবলৈ আহিছোঁ, ব্লগ চাই থাকোঁ বুলি কৈছে, ভাল লাগিছে ককাইদেৱে, ককাইদেউ দোকান লগ কৰিবলৈ আহিছে দেই, বহুত দিন অহা নাছিলে, ৰাইজে দাবী কৰি আছে, এওঁলোকৰ লিখিয়া ৰাইজ চাই যাব, মোৰ ভাল ভাল পোৱা, তাৰমানে মোৰ ইউটিউব চেনেল এটা খোলা আশা এটা আছে, হয় নেকি, অঁ নিশ্চয় নিশ্চয়, তাৰমানে মাজে মাজে বৰমা শইকীয়া বুলি মই চাৰ্চ কৰিব লাগিব দেই, বৰমা শইকীয়া,
আহি পালো হি এজন বিশিষ্ট মানুহ একদম পিন কাট ব্যস্ত রে পুরা জারি আছে কিবা কই দিয়া বিশিষ্ট মা তুমি যাই মান্নমত মাঝে দেখিবলে পালো এখানে ভাল লাগিলে সকুবি হুমাই কইছে হ্যাঁ দেখনা সকুবি হুমাই কইছে কিন্তু রে 28 টাকা কোন খাবলে পনে কন্টিনিউ গুড়া গুড মাল বলে কই নাই বাকি প্রথম দর্শনী সকলো দি উলাই আছে রে রাইজ ওলাই আছে ওরা ভাল ভাল সকলো দি ওলাই আছে দেই পুরা মজা আছে হারি বডি বনাইছ ন ঠিক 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 হ্যাঁ বাকি আমার বন্ধু দুজন আহিছে আঠখেলিয়ার পৰা ব্লগ ব্লগ চাই থাকো বুলি কৈছে ধুনীয়াকে ভাওনা চাই যাবা ধুনীয়াকে আছে আৰু কৈছে যেতিয়া ছাবস্ক্রাইবটো লাগে আৰু দেই ৰাইজ মজা আছে কৈ দিব বাকী আৰু ভাইটি পাই গলো চেনেলটো চাই থাকো বুলি কৈছে আজি তিতাবৰ বৰহোলা হয় ন নামকেইটা কৈ দিয়া ঘৰ কোন জেগাত মিচিংগাঁৱত মজা মজা চাই যাবা দেই মজা আছে ভাওনা পুৰা চাই যাবা কেনেকুৱা লাগিছে চাই মজা ন শিৱ জোচে বেলেগ দেই ৰাইজ শিৱ জোচৰ আছে বৰ ধুনীয়া লাগিছে মেকআপটো দেই পৰাগদা মুখত একদম বাকী আজি আমাৰ বিকাশ ভাই বিষ্ণু মজা ভাইটি কিবা ক'বা নেকি আজি ব্যৱস্থাপনাত আছে আমাৰ দেই ল'ৰাকেইজনৰ টীম একদম বহুত কষ্টৰে খোলা সৰু সৰু ল'ৰা এওঁলোক মই আশীৰ্বাদ দিব পৰা হোৱাগৈ নাই দেই বিশাল তুমি এনেই এনেই নক'বা বাকী ৰাইজৰ আশীৰ্বাদত সঁচাকৈ টীমটো হেৰি যথেষ্ট ওপৰলৈ লৈ গৈ আছে দেই অঁ বাকী মুণ্ডা কি দেখাইছিলো ডেকাজান ডেকাজানত ভাওনা প্ৰতিযোগিতাত আহিছোঁ মোৰ বুলি শিল্পী সমাজৰ হৈ সকলোৱে আশীৰ্বাদ কৰিব দাদা কেনেকুৱা পাইছে আহি কেনেকুৱা লাগিছে কওক ভালেই লাগিছে ভালেই লাগিছে বহুত ৰাইজৰ বিপুল সমাগম হৈছে অঁ বহুত ৰাইজ জনসমুদ্ৰ হৈ পৰিছে আজি ৰাইজ জনসমুদ্ৰ হৈ গৈছে ওলাই আহিছোঁ কি হয় নাজানো এচুট দিব এচুট দিব ক'লে এটাই নাই অন্ধ দিব দে পুৰা ডাবুল দাড়ি লগাই থকা হৈছে এয়া উৎপলাই লগাই আছে ঘামি গৈছে পুৰা গৰম কলিয়াটা পুৰা টোপনি একেবাৰে দেৰিকৈ আছে কাৰণে শুই আছে পুৰা কলিয়াটা এয়া আমাৰ ঈশান ভাইটি এয়া ৰাইজ ওলাই আছে পুৰা অকণি বাছে দে কি গাইছে ৰাইজ ওলাইছোঁ আদে চাব এয়া মেইনটো আহিয়ে চাহিয়ে একদম নমস্কাৰ অঁ এইফালে চানু
আজি হনি কিমান কৰিব সকলোৰে যাতে ভাল এখন ভালে কোলে যায় হেতু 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 বাকি ভিডিও কেনেকৈ পাইছ না জানো বহুত দিনৰ মত কৈছো জুস্তু এমান নাই নাই হন নাই তো আহি যাব লাহে লাহে জুস্তু আহিব হে আহি যাব টাকা পানী হেতে বেলেগ নহয় ডিজেল ডিজেল হেনি ও ডিজেল মাইব কৈছ দেখিলে নহয় ডিজেল খাই মাইব লৈছিলে আমি নকি নরমাল মানুহ খাই দিলে না পক্কা না বহুত নামৰ আহিছে যে এটা কোৱালিটিটো যাব লাগে এবৰে ভিডিও কথা বাদ দিও বাকি আপোনালোকৰ খবৰ খাতি সুধা তুমি আকৌ ৰাইজ খবৰ খাতি জনাব কমেন্টত আমি কমেন্ট সবয়ে পঢ়ুৱে আৰু এইফালে ৰাইজ সকলো ওলাই আছে দেই সকলো এফালৰ পৰা ওলাই আছে একদম উলহ মালহ পৰিৱেশ একদম পুৰা দেই আল্টা লগাইছে গাড়ী লগাইছে পেন কৰে পেন কৰিছে সকলো মজা আছে মোক চিঞৰাই চিঞৰি আছে এইফালে ড্ৰেছপিন আমাৰ মন্দিৰবৰ মন্দিৰবৰ ফুট মজা লাগিছে দেই ফুটটো মজা লাগিছে খুলি আগত পিন্ধি লৈছে আমাৰ ড্ৰেছেই নাই পিন্ধা পিন্ধা লাগি আছে ইয়াত ড্ৰেছেই নাই এইফালে মোৰ বাকী ৰাইজ চাই থাকক ভিডিঅ' দেখুৱাম মজা আছে মানুহ পূৰা হৈছে কাৰণ এই ড্ৰেছ পিন্ধা আজৰি হৈ পেলাই আৰু বেলেগ চাবলগীয়া কথা আছে সকলো আমাৰ দুহাৰ পাৰ্টি ওলাই আছে আমাৰ শিৱ বাবা ভোলেনাথ আজি ফুল গুচি তিকুল হ'ল হয় নাই অফাৰ অফাৰ চলি আছে আশীৰ্বাদ বিচাৰিব পাৰে বিগ বিলিয়ন দেই বাকী সকলোতে ওলাইছে আৰু আমাৰ এই জানে জান সদায় বসন্তক লগ পাই গলো আৰ্ট শ্ব' কৰি আছে প্ৰথম শ্ব' কৰি আছে মেইন মেইন এজন এই নিখিংগ মাৰি কৰি আছে বসন্তত যাৰি আছে পুৰা থৈ দিছো থৈ দিছো এ মজা বাকী আমাৰ নয়নদা ওলাইছে এইফালে ধুনীয়া মজা বাকী আমাৰ সকলোটো ওলাইছে এইফালে এইফালে দুহাৰ সকলো আজি কিন্তু ভাওনা ভালে এয়া পকৰি খাই আছে দেই ৰাইজে আমিও খাই দিওঁ মই ভিডিঅ'টো কৰি কৰি পকৰি এটা চান্স পাইছোঁ আৰু অলপ ধুনীয়া হবলৈ গৈ আছো মানে মেনেজাৰ বিয়া ইয়াত ছোৱালী চাব লাগিব না বনাইছে বুজে না ৰঙালাও ৰঙালাও বাকলিয়ে অকণি ওলাইছা বাকী আজি অন্ধা চন্দ্ৰমণি দা সত্যম দা আজি গায়ন মজা পকৰি পকৰি খাব দিছে নেকি অঁ ব্লগ এটা হয় বনাওঁ চিনি পাই চিনি পাই মাটি থৈ গ'লি আপোনাৰ কথা কৈছে আজি ব্লগ Terima kasih.
সকল ভাওনা শেষ হল আৰু সকলোৱে সমাপ্ত কৰিলে ভাওনা ভাওনা কেনেকুৱা লাগিলে আমাৰ শিৱ আপুনি জনাই দিয়ক বৰ ভাল লাগিলে দেই আমাৰ ইয়াৰ বায়ন হয় তুমি আজি যাই পঠিয়াইছে আমাৰ বায়নে আজি সকলোৱে যাইছে আজি একদম ভাল ভাল আছে আমাৰ এখন ভালে আছে বাকী দেখিবা ভাওনা এখন হল আজি আমি হিন্দুমণি আগতেও কৰিছোঁ ভূত বা কিন্তু আজি হিন্দুমণিখনে এটা বা বেলেগ বেলেগ এটা গতি ল'লে খুব ভাল লাগিলে আৰু বিশেষকৈ আজি যি হাতী দুটা হইনাটো উলিয়াই বেছি আকৰ্ষণ কৰিলে বেছি আকৰ্ষিত কৰিলে মানুহ খুব ভাল লাগিলে সৃষ্টি হৈ গৈ আছে দেই বাকী ৰাইজ ভিডিঅ' দেখুৱাইছোঁ আপোনালোকক কেনেকুৱা পাইছে ক'ব এতিয়া খোৱা পৰ্ব চলিছে ৰিজাল্ট পাই যাব ৰিজাল্ট মই ইয়াতে দি দিম আপোনালোকক গাঁঠি দি দিম সকলোকে কাইলৈ ৰিজাল্ট হেৰি হ'ব খালি আজিয়ে মই দি দিম কাইলৈ এনেও বহুতেই লাগিবই ভিডিঅ' দিওঁতে বাকী আমাৰ সকলোৱে ভাতটো খাইছে ৰাইজে খাইছে দুজনে বাৰু খওক ভাতটো খাব লাগিছোঁ এয়া ৰাইজে ভাতটো খাইছে দেই আপেল খাই ৰাই কৰিলে ঐ অকণি হ'ব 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 শুন হ'ব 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 নেৰিবি নেৰিবি বাকী এতিয়ানো আৰু কি কৰিম কি ক'ম এয়া ভাওনা চাবলৈ আহিলে কেনেকুৱা পালা বাকী অঁ সামৰি দিওঁ আৰু ভিডিঅ'টো জানিদা ভালে ভাওনা অঁ অঁ আজৰি হ'লো আৰু ভাওনা কৰি এতিয়া ভাত পানী খাই তুমি ভাত খালো বাকী আলহী কেনেকুৱা লাগিলে ভাল ভাওনা চাই ভাল পালনে ভাল লাগিল ভাল লাগিল ভাল আছে দেই বাকী বাইদি মোক আজি ধুনীয়া লাগিছিলে ইমান ধুনীয়া লাগিছিলে মোক নুলিয়ালে নহয় ভিডিঅ' ভিডিঅ' হয় দি দিম আমি ভিডিঅ' কৰি ফাৰ্ষ্ট দি দি দিম আমালৈ মই দি দিম হয় না ৰাইজে চাব এনজয় কৰিব ফূৰ্তি কৰিব ৰাইজে ভাওনা আমাৰ বহুত বেছি ভাল হৈছে ভবাতকৈ বেছি ভাল হৈছে ন ভাল হৈছে আমি ইমান আখৰাও কৰা নাছিলোঁ কৰা নাছিলোঁ গতিকে সেই অনুপাতে আমাৰ আজি বহুতখিনিয়ে ভাল হৈছে ৰাইজে কৈছে গতিকে আপোনালোকেও চাব চাব সকলোৱে অঁ মেনেজাৰ মোক মই মই ওলাইছে এয়া দেখিছেনে ৰাইজ না নিয়মটো কৰি দিছোঁ মানে পিছ নিকা হ'লো নিয়ম নিয়ম তেওঁ নিয়ম কৰে বাৰু আজিকালি অকণমান এই আগৰ ওপৰত ওপৰত কথা পাতো অলপ জাষ্ট কমি গৈছে বাৰু আকৌ আহি আহিব আৰু লাহেকৈ জোচটো নাইকিয়া হৈ গৈছে টপনি গতি কৰি দিয়ে জোচ আহিব বাৰু জোচ আমি লগে দিয়া নাই ভাওনা ধেৰ কৰি আছো এওঁ নাই কম মই খালি কৰি আছো মই কৰিবলৈ অকণমান অপাৰগ হৈছোঁ কিন্তু যাইছে বাকী বন্ধুসকল যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব এফালৰ পৰা কৰি দিয়ক মজা আছে কিবা এটা নহয় কিবা এটা ৰাইজ দেখিলে নহয় বাকী এনজয় কৰি থাকক ফুল মজা আছে ইঅ' বহুত দিনৰ মূৰত পাইছো আপোনালোকক মজা লাগিছে বন্ধুসকল এই ভাওনাখন যে কৰিছিলোঁগৈ আমি আমাৰ মুৰলী সাংস্কৃতিক গোষ্ঠী আমগুৰি আমি থাৰ্ড পজিশ্যন পাইছোঁ
আৰু আমাৰ ৰংগকিশোৰ মহন্ত আমাৰ পোৱালিটোৱে হিন্দুমণি কৰিছিল সি শিশু চৰিত্ৰ বেষ্ট শিশু চৰিত্ৰ পাইছে আৰু ময়ো পুৰস্কাৰ এটা পাইছোঁ পাৰ্শ্ব চৰিত্ৰ খালি পাৰ্টিটো তেতিয়ালৈকে হোৱা নাই কেতিয়া খাবলৈ পাওঁ ঠিক নাই আকৌ নেক্সট বাৰহে পালে পাম আৰু পাৰ্টি হ'ব পাৰ্শ্ব চৰিত্ৰ দ্বিতীয় পাৰ্শ্ব চৰিত্ৰ পাইছোঁ বেষ্ট আৰম্ভ কৰিছে আৰু ৰাইজে তাকে হৈছে আপোনালোকে আশীৰ্বাদ কৰিব আগলৈকো যাতে এনেদৰে আগবাঢ়ি যাব পাৰোঁ আগুৱাই যাব পাৰোঁ সদায় আশীৰ্বাদ কৰি থাকিব বাকী আপোনালোকে চেনেলটোক মৰম দিছে যথেষ্টখিনি মৰম দিছে আৰু মৰম দিব এয়া হাতত দেখিছে নাই আল্টা যোৱাই নাই আল্টা যোৱাই নাই খালি আপোনালোকে ছাবস্ক্ৰাইবটো কৰিব চাই পেলাই দেই বাকী হেৰি নহয় আপোনালোকক সকলোকে কাতি বিহুৰ শুভেচ্ছাটো দি দিছো মজা আছে এনজয় কৰি থাকিব এনজয় কৰি থাকিব খালি কাতি বিহু কঙালীত কি এনজয় কৰিব তথাপি চাকি গছ জ্বলাই বুট কিটাকে চুমাব লাগিব ৰাতি বাৰু লগ পাই থাকিম মজা